So, এটা যথেষ্ট গুৰুত্বপূৰ্ণ কথা হদিছে মানুহে প্ৰকৃততে যেটো জাতীয়তাবাদ বা যেটো আমাৰ পাৰ্টিৰ তিনটা বস্তু থাকে সংবিধান পতাকা আৰু তেওঁলোকৰ এটা সিম্বল যদি সিম্বল বিলাক হেৰাই যায় তেতিয়ালে সাধাৰণ ভোটাৰ বিলাকে মনত বৰ দুখ পায় তেওঁলোকে যেটো কামৰ কাৰণে কৰি থাকে তাৰ পিছত আৰু আমি দেখিছো যে কি বহু ক্ষেত্ৰত জেনে ধৰণে আমি ঐক্যমত হোৱাৰ পিছত সহায় পাব লাগে কেতিয়াবা নাপাও এই ক্ষেত্ৰত ডিপেন্ড কৰে ক্যান্ডিডেট জনৰ নিজৰ ওপৰতো যে ঐক্যমত প্ৰাৰ্থী হলো তেওঁ কেনেকে বাকি বিলাকক লৈ যাব পাৰে হেকুটিকে আজি তাৰিখত অন্য দল বিলাকে যেবিলাক কথা কৈছে হেই বিলাকক আমাৰ চূড়ান্ত সিদ্ধান্ত লব হাই কমান্ডে আমি গোটেই ইন্ডিয়া এলায়েন্সটো কৰা হৈছে যদিও সদ্যহতে অসমৰ ৰাইজৰ দল অসম জাতীয় পৰিষদ ইন্ডিয়া এলায়েন্সৰ ভিতৰত নাই আমাৰ অসমৰ সমস্যাবিলাক যেহেতু বিজেপি সৰকাৰে ভাল ধৰণেৰে সমাধান কৰিব বিচৰা নাই হেগুটিকে আমাৰ প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা এটা বেলেগ এলায়েন্স কৰা হৈছিল 12টা দলৰ আগতে হেতুত এই সকল আছে এতিয়া ইন্ডিয়া এলায়েন্সৰ ভিতৰত যেহেতু এতিয়াই নাই আমি এই কথাখিনি এতিয়াই তেওঁলোকক উত্তৰ দিবলৈ অসুবিধা হ'ব আমাৰ প্ৰথমতে দলৰ ফালৰ পৰা এসেসমেন্ট কৰিব তাৰ পিছত আমাৰ প্ৰাৰ্থী সকলৰ তৃণমূল পৰ্যায়ত কাক দিলে কেনেকুৱা হয় জয়লাভৰ কিমান দূৰ সুবিধা আছে হেবিলাক লব জুৱাকালি ইন্ডিয়া টুডে নামৰ আলোচনীখনে কংগ্ৰেছক মাত্ৰ এটা আসন দিছে কিন্তু আমি যেতিয়া গোটে অসমত ঘূৰিছো আমাৰ দলৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে কৈছে আমি এবাৰ যি তিনিখন তো আছে তিনিখনৰ নহয় আমি তিনিৰ সংখ্যা 6 কৰিব পাৰিম হেকুটিকে এইখিনি সময়তে এই কথাবিলাক বৰ আগতীয়া হৈছে আৰু মই জুৱাকালি দেখা পাইছো গগৈ ডাঙৰীয়াই জেনে তেনে লব লাগিব বুলি কৈছে ৰাজনীতিত জেনে তেনে বোলা বস্তুটো কেনেকে হ'ব পাৰে এটো আলোচনা কৰিব সকলো হমিলমিল হ'ব লাগিব সকলো ঐক্যমত হ'ব লাগিব তাৰ পিছত হ'ব হেকুটিকে কিছু বেছি তৰাম্বিত হৈছে নেকি কথাখিনি আৰু এতিয়াও সেই যে অহাই নাই যেতিয়া আহিব তেতিয়া দেখা যাব যেতিয়া মানে নৈ আহিলে দলং ক্রস কৰা যাব তেখেতে কৈছে যে অনানুষ্ঠানিকভাৱে আপোনালোকৰ হয়তো আলোচনা চলি আছে বুলি কৈছে তেনেকুৱা কিবা আলোচনা চলিছে নেকি সিট শেয়াৰিং অনানুষ্ঠানিক তো বহুত কথাই চলে এবলা অনানুষ্ঠানিক তো আনুষ্ঠানিকভাৱে তো ঘোষণা কৰিব নোৱাৰি ৰূপ দিব নোৱাৰি হয় অন্য দলেও আমাক কৈছে আমাক জুৰহাটত দিয়ক অন্য কোনোবাই কৈছে আমাক এতিয়া তৃণমূল কংগ্ৰেছে বুটকৰ 5খন আসন বিচাৰিছে আপুনি জানে ঠিক তেনেকৈ আম আদমি পাৰ্টিও 3খন নে 4খন বিচাৰিছে যদি 5 × 3 = 8 অখিল গগৈৰ কাৰণে 1 9 আৰু অন্য দল আছে তেলে আমালে কি থাকিব মই এটোও তো প্ৰশ্ন হ'ব না কংগ্ৰেছে কি কৰিব আৰু কংগ্ৰেছ দলটো বহুত যোৱা সময়ত এনেকুৱা নহয় যে হোৱা নাই বহুত বিভাজন হৈছে বিভাজনৰ ফলত আমি ক্ষতিগ্ৰস্ত হৈছো হেগুটিকে আমাৰ উদ্দেশ্য হ'ব লাগে আমি কেনেকৈ একত্ৰিতভাৱে কৰিব পাৰো মই যেতিয়া মই প্ৰথম এখন মিটিং দিছিল বুট কৰো মাৰ্চ মাহত বা জানুৱাৰী মাহত বিৰোধী ঐক্যৰ বাবে আমাৰ সভাপতি ডাঙৰীয়া মই প্ৰথম সভাখনত উপস্থিত নাছিলো কিন্তু যেতিয়া মই দ্বিতীয় সভাখনলৈ নিমন্ত্ৰণ পাইছিলো মই হে সভাত স্পষ্টভাৱে কৈছিলো আমাৰ সকলো ৰাজনৈতিক দলৰ যদি নিজৰ নিজৰ ইগো আছে ইগো ত্যাগ কৰিব লাগিব দ্বিতীয় কথাটো আমি জয়লাভৰ সম্ভাৱনা যাৰ বেছি আছে প্ৰতিটো দলৰ ভিতৰত হেতু এটা আজিকালি বহুত মেথড আছে পাব্লিক মতামত লোৱাৰ সেই মতামত লোৱাৰ ব্যৱস্থা কৰি যাৰ বেছি জয়লাভৰ সম্ভাৱনা সেই দলটোকে প্ৰাৰ্থিত্ব আগবঢ়াব লাগিব এই দুটা প্ৰিন্সিপল মই এতিয়াও ভাবো যে শুদ্ধ প্ৰিন্সিপল আৰু হেমতে আগবাঢ়িলে আমি ভাল হ'ম গতিকে আকুৰগু স্থিতিত যদি কোনোবা থাকে আপুনি ইতিমধ্যে কৈছে যে ইগো এৰিব লাগিব গতিকে যেটো আপোনালোকৰ বিৰোধী একত্ৰিত যেটো সময়ত হৈছে সেতুত কৰবাত অসুবিধা কৰিব মই এটো বিষয়ত আৰু মন্তব্য নিদিও কিন্তু মই যেখিনি কথা কৈছিলো আনুষ্ঠানিকভাৱে 12টা দলৰ প্ৰতিনিধিসকলৰ সন্মুখত গুৱাহাটীত হোৱা দ্বিতীয়খন অপজিশন ইউনাইটেড ফৰামৰ বৈঠকত মই স্পষ্টভাৱে কৈছিলো যে সকলো ৰাজনৈতিক দলে নিজৰ ইগো এৰিব লাগিব আৰু দ্বিতীয় কথাটো হ'ল যে কোন দলে জয়লাভ কৰাৰ সম্ভাৱনা বেছি সেই দলকে আমি প্ৰাৰ্থিত্ব আগবঢ়াব লাগিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ